নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেল ডিজেলে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ পৰা মই আপোনালোকক দিম আগষ্ট মাহৰ 12 ৰাশিৰ ৰাশিফল। বন্ধু বান্ধৱীসকল, সকলো মানুহে নিজৰ ভৱিষ্যতে কি হ'ব, কি ঘটিব, লাভ হ'ব নে লোকচান হ'ব, কামত প্ৰেম প্ৰসংগ কেনে হ'ব, বিদ্যাৰ্থীৰ পঢ়া শুনা কেৰিয়াৰ আদিৰ বিষয়ে জানিবলৈ মন যায়। এই সকলোবোৰ প্ৰশ্ন উত্তৰ জ্যোতিষশাস্ত্ৰৰ মাধ্যমেৰে গম পাব পাৰি। আজি আমি আলোচনা কৰিম আগষ্ট 2020ত মেঘ ৰাশিৰ জাতক ৰাতিকাৰ কি কি পৰিৱৰ্তন হ'ব, আগষ্ট মাহত গ্ৰহ স্থান পৰিৱৰ্তনে কিবোৰ বস্তুৰ অন্ত কৰিব, কোনটো ডাঙৰ সত্য আপোনাৰ আগত আহিব ইত্যাদি ইত্যাদিবোৰ আমি গম পাম। মেষ ৰাশিৰ জাতক জাতিকাৰ কাৰণে আগষ্ট মাহ কোনো মামুলি মাহ নহয়। জুলাই মাহত মাত্ৰ এটা ৰাশি পৰিৱৰ্তন আছিল সূৰ্যৰ। আগষ্ট মাহত পল পল গ্ৰহৰ স্থান পৰিৱৰ্তনে আপোনাৰ জীৱনত বহুত তল ওপৰ কৰিব, য'ত আপোনাৰ জীৱন উপলব্ধি আহিব। আপুনি হয়তো কল্পনাই কৰা নাছিল এই মাহত গ্ৰহৰ পৰিৱৰ্তন হ'ব। বুধ ৰাশিৰ পৰিৱৰ্তন 2 আগষ্টত, মংগলৰ 16 আগষ্টত, সূৰ্য 16 আগষ্টত আৰু বুধ ৰাশিৰ পৰিৱৰ্তন হ'ব 17 আগষ্টত। মংগল আপোনাৰ ৰাশিৰ স্বামী গ্ৰহ হয়। মংগল গ্ৰহ 16 আগষ্টত আবেলি 6:25 মীন ৰাশিৰ পৰা মেষ ৰাশিলৈ যাব। মংগল নিজৰ ৰাশিলৈ আহি যাব, স্থিতি বহুত ভাল কৰিব। 12 ভাগত মংগলৰ স্বভাৱত ক্ৰোধ, বহুত প্ৰকাৰৰ কাজিয়া, মানসিক চিন্তা, ককা ভাইৰ লগত বাদ বিবাদ, মতভেদ দৃঢ় হ'ব। মংগলৰ ৰাশি পৰিৱৰ্তনে আপোনাৰ জীৱনলৈ প্ৰথম আপোনাৰ সুস্বাস্থ্যৰ অধিকাৰী কৰিব। আপোনাৰ পৰাক্ৰম বাঢ়িব, শাৰীৰিক ঊৰ্জা শক্তি প্ৰবল হ'ব, আপোনাৰ আত্মবিশ্বাস জগাই তুলিব। যিবোৰ কাৰণত আপুনি চিন্তিত হৈ আছিল সেইবোৰৰ পৰা বাহিৰ হ'বলৈ আপুনি চান্স পাব। এই সময়ত খেলা ধূলা বা আপোনাৰ মন বহি যাব। যদি আপুনি নিৰাপত্তা সন্থাৰ লগত জড়িত আছে তেন্তে লাভৰ স্থিতি বনি আহিব। আপুনি প্ৰয়াস কৰি আছে ডিফেন্সত যাবলৈ, মেডিকেল ফিল্ডত, খেলা ধূলাত ৰাশিৰ পৰিৱৰ্তনে 16 আগষ্টৰ পিছত বহুত ভাল ফল পাব। আপুনি সেই সময়ত আপোনাৰ প্ৰয়াস ছাকচেছফুল হৈ চাকৰি পোৱাৰ যোগ আছে। ককাই ভাই সুখ প্ৰাপ্ত হ'ব। সকলো ফালৰ পৰা মংগল ৰাশি পৰিৱৰ্তনে সুখী কৰিব। দাম্পত্য জীৱনতে মংগল ৰাশিৰ প্ৰৱেশ বহুত ভাল হ'ব। পাৰ্টনাৰশ্বিপ ব্যৱসায় হ'লে অধিক লাভ হ'ব। মেথি বিজনেছ কৰিলে ধন কমাবলৈ ভাল সময় আহিছে। সূৰ্যগ্ৰহ নিজৰ ঠাইৰ পৰা নিজৰ ৰাশিলৈ আহিব। 16 আগষ্টৰ সন্ধিয়া 7:11 কৰ্ক ৰাশিৰ পৰা সিংহ ৰাশিলৈ আহিব। আপোনাৰ 5ম ভাগত নিজা ঘৰলৈ আহিব। সূৰ্য এই ৰাশি পৰিৱৰ্তনে বহুত স্থিতি মজবুত কৰি তুলিব। যিসকল লোকে চৰকাৰী চাকৰিলৈ প্ৰয়াস কৰি আছিল তেওঁলোকৰ কাম কাজ সফল হ'ব সময় আহি গৈছে। আপোনাৰ সপোন পূৰণ কৰিবলৈ 16 আগষ্টৰ পিছত আপোনাৰ চৰকাৰী কাম কাজ সোনকালে হ'ব। পিতৃৰ যদি কোনো বেমাৰত পৰি আছিল তেতিয়া সুস্থ হ'ব। পিতৃৰ পৰা আৰ্থিকত সহায়ো পাব। পৈতৃক সম্পত্তি পোৱাৰ যুগ। ষ্টক মাৰ্কেটৰ পৰা পইচা কমাব চান্স আহিব। কোনো লটাৰীত ধন পোৱাৰ যুগো আছে। সন্তানৰ সুখ প্ৰাপ্তি হ'ব। যি মানুহৰ সন্তান হোৱা নাই তেওঁলোকৰ ঘৰত হয়তো সন্তানৰ হাঁহি আহিব। যদি সন্তান আছিল তাৰ বা তাইৰ লগত আপোনাৰ সম্বন্ধ আগতকৈ বেছি সম্বন্ধ মজবুত হ'ব। সূৰ্যৰ মজবুত স্থিতিৰ কাৰণে বিদ্যাৰ্থীৰ কাৰণেও শুভ হ'ব। উচ্চ শিক্ষা গ্ৰহণৰ বাবে সাজু হ'ব হৈছে আপোনালোক। কম্পিটিশ্যন পৰীক্ষা ক্লিয়াৰ হ'ব। 16 আগষ্টৰ পিছত যদি কিবা ৰিজাল্ট আহে সেইটো পজিটিভে আহিব। আপুনি ভবাৰ দৰে আপোনাৰ ভৱিষ্যতটো প্লেন কৰিব পাৰিব। পিতৃৰ সহযোগত সপোন পূৰ হ'ব বিদ্যাৰ্থীৰ। বুধ গ্ৰহ ৰাশি পৰিৱৰ্তনে এইবাৰ 2 বাৰ দেখা যাব। ফাৰ্ষ্টত হৈছে 2 আগষ্টৰ ৰাতিপুৱা 3:30 আৰু বুধ মিথুন ৰাশিৰ পৰা কৰ্কট ৰাশিলৈ যাব। বুধ আৰু ৰাহুৰ জ্যোতি ভাগিব, যাৰ ফলত কোনো গায়ক, একাউণ্ট সম্বন্ধীয়, বেংকৰ সম্বন্ধীয় চাকৰিত শুভ ফল লাভ কৰিব পাৰিব। বন্ধুসকল, 16 আগষ্টৰ পিছত বুধ আৰু সূৰ্যৰ জুৰিত বুধ আদিত্যৰাজৰ যোগ আহিব। আপুনি ভূমি বাহন কিনাৰ শুভ সময়। ঘৰৰ স্ত্ৰীৰ লগত থকা বাদ বিবাদবোৰ দূৰ হ'ব। খেতি বাতি যাৰ আছে তেওঁলোকৰ খেতি বাতিও ভাল হ'ব। এই আপোনাৰ কথা বতৰত বেলেগ মানুহৰ সন্তোষ হ'ব, যাৰ ফলত ইমান দিন ৰৈ থকা কাম কাজবোৰ সফল হ'ব। বিবাহোত্তৰ মানুহৰ ঘৰত মাংগলিক কাম কাজ হ'বৰ সময় হৈছে। বন্ধু বান্ধৱীসকল, আৰু অলপ কথা আপুনি মন দিব লাগিব। এই সময়ত হ'ব শুক্ৰ আৰু ৰাহুৰ জ্যোতি পূৰা মাহ আপোনাৰ ৰাশিৰ 3 নম্বৰ ভাগত থাকিব, যিয়ে আপোনাৰ জীৱনসংগীৰ সুস্বাস্থ্যত অচৰ কৰিব। আপোনাৰ হয়তো কোনো গুপ্ত ৰোগো হ'বও পাৰে। এইকাৰণে এই সময়ত স্বাস্থ্যৰ প্ৰতি যতন ল'ব, লগতে নিজৰ জীৱনসংগীৰ প্ৰতিও যত্ন ল'ব। লভ ৰিলেশ্যনত শুক্ৰ কমজোৰ হোৱাৰ কাৰণে বিশ্বাসঘাতক কৰাৰ সম্ভাৱনা আছে। এইকাৰণে বন্ধু বান্ধৱীসকলৰ পৰা বাছোঁতে সাৱধান হ'ব লাগিব। এই সময়ত
যি মানুহে হোটেল লাইনত চিনেমাৰ লগত জড়িত তেওঁলোকৰ মানসিক অশান্তিত ভুগিব পাৰে। কস্মেটিক বিজনেছত স্ত্ৰী সম্বন্ধীয় বিজনেছত অলপ কষ্ট হ'ব। কোনো বিজনেছত টকা ইনভেষ্ট এই সময়ত নকৰাই ভাল। ভ্ৰমণত সাৱধান, এই সময়ত আপোনাৰ ধৰ্মৰ প্ৰতি আস্থা বাঢ়িব। এই সময়ত আপুনি বৃহস্পতি সন্তোষ কৰা উপায় কৰিব, কিয়নো তেতিয়াহে আপোনাৰ কৰ্ম আৰু ভাগ্য আপোনাৰ ভাল হ'ব। আপোনালোকে কেঁচা তিৱা বুট গৰুক খুৱাব পাৰে। লগতে বৃহস্পতিবাৰে হাত টুকুৰা হালধি কলগছৰ ওচৰত দিব। ভগৱানে আপোনাৰ সকলো সমস্যাৰ পৰা সমাধান হ'ব। কেনে লাগিলে বন্ধুসকল? মোৰ চেনেলটো যদি নতুনকৈ আহিছে তেতিয়া চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবা আৰু ওচৰতে থকা বেল আইকনটো টিপি দিব আৰু কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। যদি কমেণ্ট কৰে তেতিয়াহে আকৌ মই এই ভিডিঅ'বোৰ আগলৈ আকৌ দিব পাৰিম আপোনালোকক। আজিলৈ আহিছোঁ, নমস্কাৰ।